আমি আগৰ ভিডিওবিলাকত 8.1 চেপ্টাৰটো গোটেইকেইটা অংক কৰি দিলোঁ আৰু তাৰ পিছৰ ভিডিঅ'ত আমি 8.2 এক নম্বৰ গোটেইকেইটা কুৱেশ্যন আমি কৰিলোঁ। এতিয়া আমি আহোঁ 8.2 চেপ্টাৰটোত দুই নম্বৰ কুৱেশ্যনবিলাকলৈ। আৰু দুই নম্বৰ কুৱেশ্যনবিলাকত কুৱেশ্যনবিলাক দিয়া আছে, তাৰ এনচাৰটো কৰিব লাগে আৰু তাত থকা অপশ্যনবিলাকৰ পৰা ছিলেক্ট কৰিব লাগে যে কোনটো শুদ্ধ হয়। এতিয়া দুই নম্বৰ একলৈ আহোঁ। দুই নম্বৰ একটো দিয়া আছে 2 tan 30 ÷ 1 + tan²³⁰। 2 tan 30 ÷ 1 + tan²³⁰। আমি মানকেইটা যদি বহাবলগীয়া মানকেইটা বহোৱাৰ পিছত যোগ বিয়োগ পূৰণ হ'ল যি আছে কৰিবলৈ হয়। আগৰ অংক আমি পাইছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আসামিছ এডুকেশ্যনৰ ললৈ মই বিশ্বজিৎ নাথে আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আহক আমি মানকেইটা বহাই লওঁ। আমি মানটো বহালোঁ, টেন থাৰ্টি মান হ'ল 1/√3। গতিকে 2 × 1/√3 হ'ব, 2 tan 30 মানে 2 × 1/√3 হ'ব। আৰু 1 + tan²³⁰ মানে হ'ল 1 + tan²³⁰ মান হ'ল 1/√3, গতিকে 1/√3² হ'ব। আমি পাতিলোঁ। এতিয়া ইয়াৰ পিছত কি হ'ব, ইয়াৰ পিছত পালোঁ কি, ইয়াৰ পিছত কি ক'লোঁ, 2 × 1/√3 মানে হ'ল এনেকুৱাকৈ থাকিলে আমি কি কৰিব লাগে, পূৰণ কৰিব লাগে। পূৰণৰ নিয়মটো হ'ল যে ভগ্নাংশ পূৰণৰ নিয়ম তলৰটোৱে হৰৰ হৰয় পূৰণ কৰিব লাগে, লবয় লবয় পূৰণ কৰিব লাগে। ইয়াৰ ক্ষেত্ৰত হৰ যিহেতু 1, লগতো 2টো লব হয় যিহেতু, আৰু সংখ্যা থাকিলে সি ওপৰতে পূৰণ হয়, এইটো মনত ৰাখিলেই হ'ল। 2 আছে, 2 × 2 ওপৰত হ'ল আৰু ৰুথিটো তলত থাকে। ইয়াৰ ক্ষেত্ৰত 1 + 1/√3 হ'ল স্কুৱাৰ আছিল, হ'ল স্কুৱাৰটো যদি নাইকিয়া কৰি দিওঁ, 1² মানে 1 হ'ল, √3² হ'লে √3 থাকিব, অৰ্থাৎ স্কুৱাৰ কৰিলে ৰুটডাল নাইকিয়া হৈ যায়। গতিকে √3² দিব। ইয়াৰ পিছত কি কৰিব লাগে, আমি এইটো যোগ কৰিব লাগে। এইটো যোগৰ ক্ষেত্ৰত কি কৰিব লাগে, এনেকুৱা যোগ থাকিলে সহজ, একেবাৰে এইকাৰণে সহজ, এইটোক আমি সমষ্টি বুলি ধৰি ল'লেই হ'ল। আমি যে কৰিছিলোঁ যে মিশ্ৰ ভগ্নাংশ পাইছিল চাগে, মিশ্ৰ ভগ্নাংশত কি হয়, 1 সমষ্ট 2 ভাগৰ 1, 3 সমষ্ট 2 ভাগৰ 5, এনেকুৱা 3 সমষ্ট 2 ভাগৰ 1 বা 5 সমষ্ট 3 ভাগৰ 2 এনেকৈ পাইছিলোঁ। সেইবিলাক ভাঙোতে আমি কি কৰিছিলোঁ যে সেই সংখ্যাটোৱে হৰটোৱে পূৰণ কৰি ওপৰৰ লগৰটোৰ লগত যোগ কৰি সেইটো ল'ব কৈছিলোঁ। তেনেকৈ এইটো কৰিলেই হ'ব। এনেকুৱাকৈ সংখ্যা থাকিলে একেই সহজ, 3 × 3 এইটো 3 বুলি ধৰক, 3 × 1 = 4, সেইটো 4টো ওপৰত বহিব আৰু তলত 3টো থাকিব, 3টো হৰ হৈ থাকিব, 3 × 3 3 × 1 = 4, ওপৰত 4 হ'ব। 2 থাকিলে 3 × 2 = 6, 6 × 1 = 7, ওপৰত 7 হ'ব। অৰ্থাৎ এনেকুৱাকৈ এনেকুৱা যোগ থাকিলে একে সহজ হ'ব। এইটো মানে এতিয়া 3টো হৰ হ'ল, ওপৰতো একো চেঞ্জ হোৱা নাই, 2/√3 আছে। এইটো ক্ষেত্ৰত কি কৰিলোঁ, আমি সেই সমষ্টি ভঙাৰ নিচিনাকৈ কৰি দিলোঁ, 3 × 3 = 4, ওপৰত হ'ল 4 আৰু তলৰ হৰটো 3 থাকে। এতিয়া এইডাল চিন মানে হ'ল ডিভাইডেড, অৰ্থাৎ য'ত আছে এনেকুৱা চিন য'ত আছে ত' ডিভাইডেড বুজাইছে, অৰ্থাৎ হৰণ বুজাইছে। হৰণ চিনডাল আমি মেইনডাল ভাঙো, এইডাল নাইকিয়া কৰি দিওঁ, এইডাল নাইকিয়া কৰিলে আমাক কি হ'ব, হৰণ হ'ব। 2/√3 হৰণ 4/3। এতিয়া হৰণৰ ভগ্নাংশ হৰণৰ ক্ষেত্ৰত কি হয়, ডাইৰেক্ট ভগ্নাংশ হৰণ কৰিব নোৱাৰি, তাক আমি হৰণ চিনডালৰ ক্ষেত্ৰত আমি পূৰণ চিন কৰি দিলে, পূৰণ চিন কৰি দিলেই হ'ব। কিন্তু তাৰপিছত কি কৰিব লাগিব, তাৰ পিছৰ ভগ্নাংশটো আমি ওলোটা কৰি দিব লাগিব, হৰটো ল'ব কৰিব লাগিব, ল'বটো হৰ কৰি দিব লাগিব। এতিয়া চাওঁ, হৰটো ল'ব, ল'বটো হৰ, 3/4 কৰিলোঁ। এতিয়া আমি এনেকুৱা ক্ষেত্ৰত পূৰণ কৰিলেই হ'ব। আৰু পূৰণ কৰাৰ আগতে যদি ওপৰে তলে কিবা কাটা কুটা যায় তেতিয়াহ'লে কাটিব পাৰোঁ। 2 আৰু 4 কেইবাৰ যায়, 2 বাৰ যায়, 2 × 2 ইয়াক এবাৰ যায়, ইয়াক কেইবাৰ যায়, 2 বাৰ যায়, 2 × 2 √3 ঠিক কেইবাৰ যায়, একেই সহজ। √3² হ'লে কি হয়, আমি কৈছিলোঁ √3² হ'লে 3 হয়। স্কুৱাৰ মানে কি, দুটা পূৰণ, a × a মানে a² 2 × 2 মানে 2² 3 × 3 মানে 3² অৰ্থাৎ √3 দুটা পূৰণ হৈ থাকিলে 1/3 হয়, ছিংগুল 3টো হয়। √3 যদি 2টা পূৰণ হয় তেতিয়া ছিংগুল 3 হয়, অৰ্থাৎ √3 এটা আছে আৰু এটা √3 যদি পূৰণ কৰি দিওঁ 3টো পাম। গতিকে √3 3 হৰণ কৰিলে কিমান বাৰ যাব, √3 বাৰ যাব। এতিয়া পালোঁ উত্তৰটো, পালোঁ কি, √3 ওপৰত ৰ'ল, ইয়াত 1 √3 × √3, ইয়াত 2 × 2 √3/2 অপশ্যনত আছে, √3/2 sin 60 অপশ্যনত আছে, দেখিছেনে, সেইটো sin 60 মান হ'ল √3/2, গতিকে sin 60 শুদ্ধ উত্তৰ। ইয়াৰ অপশ্যনবিলাকৰ এ অপশ্যনটোত আছে sin 60, সেইটোৱে শুদ্ধ উত্তৰ। এতিয়া আমি পিছৰ প্ৰশ্নটোলৈ আহোঁ। পিছৰ প্ৰশ্নটো দিয়া আছে 1 − tan²⁰⁵ ÷ 1 + tan²⁰⁵, একেবাৰে সহজ হৈ আছে, tan²⁰⁵ আছে, tan²⁰⁵ মানে হ'ল 1। এতিয়া ইয়াৰ ক্ষেত্ৰত যদি আমি অংকটো কৰোঁ, একেই সহজ,
কি হব 1 মাইনাস 10 স্কয়ার 45 10 স্কয়ার 10 45 মানে 1 1 স্কয়ার 1 স্কয়ার মানে 1 1 প্লাস 10 স্কয়ার 45 10 10 45 মানে কি 1 গটিকে 1 প্লাস 1 1 স্কয়ার যেটো 1 গটিকে আমি স্কয়ার কেটা লিখি এনেকে লিখিব পাৰো এতিয়া উত্তৰটো কি হল একৰ পৰা এক কলে 1 1 মাইনাস 1 হলে 0 হব তলত 2 হব 0 বাই 2 is equal 0 হল 0 টো অপশন ডি ত আছে গটিকে আনসারটো শুদ্ধ আনসারটো কি হব অপশন ডি শুদ্ধ আনসার পিছৰ প্ৰশ্নলৈ যাওঁ পিছৰ প্ৰশ্নত আছে 2 sin 2a is equal to sin a অর্থাৎ a টো 2 ইয়াত a টো হল কোণ আৰু ইয়াত a 2 টো হল আৰু a টো হল কোণ ইয়াত কোণ অর্থাৎ ইয়াত a টো কোণ বুজাইছে দুইটাই ইয়াত কোণটো যদি দুগুণ কৰো sin যদি কোণটো দুগুণ কৰো 30 আছিল যদি 60 কৰো যিটো মান লাগিব আকৌ sin যদি 6 আছিলে sin কোণটো মানো কিমান লাগিব सैन टू मान सैन ए मान थार्टी है तीय तक दुगुण कर ललो सैन थार्टी है तीय इी हम सिक्सटी हम टू ए मान सिक्सटी हम सिक्सटी मान रोड ओभार थ्री डिवाइडेड बाय टू यार मान कि टू सैन ए मान हम थार्टी थार्टिर सैन थार्टिर मान कि वन बै टू वन बै टू टू पूरण कर टू बै टू वान हम अर्थात इं क्षेत्र प्रथम जिरो टू पर स्टार्ट करूँ उत्तर तो पा जा जिरो तो कि हम जिरो जो धरूँ जो कौन यू जो ए तो जिरो धरूँ तैयार मान जिरो हम साइन जिरो मान जिरो है ठीक तैनक टू साइन ए मान जी जिरो गति के जिरो हम टू टू इंटू जिरो जिरो एन्सार तो शुद्ध हम जिरो प्रश्न तो भल बुझी पाले एन्सार तो अपने एक बारे बुझी पा इतना पिछर प्रश्न तो लाइव पिछर प्रश्न तो दिया है ट्वाइस टेन थार्टी डिवाइडेड बै वन माइनास टेन स्क्वायर थार्टी यार मान उलिया लगे यार मान उलिया अपशन कौन आस उलिया लगे इतना आँ आम यार मानकटा बढ़ा मानक बढ़ा गए टेन थार्टी मान पाई कि वन बै रूट थ्री गति के वन बै रूट थ्री बढ़ा जाऊँ ये पाल टू इंटू वन बै रूट थ्री डिवाइडेड बै वन माइनास वन बै रूट थ्री होल स्क्वायर स्कोर आज जी होल स्कोर हल एस स्कोर तो नाइकिया गोले कि हम यार मान तो स्कोर तो नाइकिया हमें कि हम चाँव आम स्कोर तो नाइकिया स्कोर तो नाइकिया गोले यू हम इार क्षेत्र कि हम टू टू इंटू वन टूस टू डिवाइडेड बै रूट थ्री हल टू टू डिवाइडेड बै रूट थ्री ठीक तैनक वन माइनास वन स्कोर मानने वन स्कोर रूट थ्री स्कोर हमें थ्री हम इतना ये हम यार इतना कि करूँ तैयार जुग करोते किए गुण तीन ऊपर जुग आने एक जुग करलो एक चार ऊपर चार हम तलब तीन हम यार क्षेत्र वियोग आए गए तीन गुण तीन तीन पर एक वियोग कर दुई थी डिवाइडेड बै थ्री बुझी पाले ना कि गुण तीन तीन एक पूरण करम तार आगत जुग आ प्रथम अंकटे दु नम्बर एक अंकटे पासी चाय लग लगा हमें आपको एक बार तीन जुग आए तीन गुण तीन एक चार फोर बै थ्री पासी मन आस यू प्रश्न आज क्लास आज खाली यार क्षेत्र क्या माइनास आए गए तीन गुण तीन एक तीन एक वियोग कर दुई थी डिवाइडेड बै थ्री इतना टू डिवाइडेड बै थ्री हम यार मान ये मान पाल आको कैसा हरण चीन बुझा हरण बुझा हरण क्षेत्र जो पूरण कर दूँ तैयार भग्नांश तो पिछर भग्नांश तो ओलोटा हो जाए क्षेत्र हरण भी धो लो सारी पाती नाथको आम पार्ट पाती दूँ लिखी दूँ रूट थ्री लिखी यू हरण चीन यू है हरण चीनडाल जो दूँ तग्नांश तो बहुत तक जो पूरण कर दूँ यह भग्नांश तो ओलोटा हो गई एक नम्बर जो बुझी पासे तैयार अंक बुझी पा हरण चीन दी थ्री बै टू करे टूए टूए कटा गल इतना थकिल कि रूट थ्री थ्री रूट थ्रिये ठीक काटिले रूट थ्री बै जा एक नम्बर अंक तो आसे पासी सीटे हम रूट थ्री ठीक काटिल रूट थ्री बैंक रूट थ्री रूट थ्री मान तो अपशन कौन तो आज चाय रूट थ्री मान तो अपशन कौन तो आए चाय सी नम्बर अपशन तो आज टेन सिक्सटी मान रूट थ्री इजिकल एटे उत्तर तो हम टेन सिक्सटी इतना आम तीन नम्बर क्वेश्चन तो तीन नम्बर क्वेश्चन तो दिया है टेन ए प्लास वि इजिकल रूट थ्री और टेन ए माइनास वि इजिकल वन बै रूट थ्री तैयार हमें आम जो ए प्लास वि इज नट लेस देन जिरो एंड इज नट ग्रेटार देन नाइन्टी अर्थात जिरो और नाइन्टिर मजर कोई
এটাকে এ কোণ আর বি কোণৰ মান উলিয়াব লাগে এ কোণ আর বি কোণ দিয়া থাকাটো আমি আগে লিখি লওঁ কি কি দিয়া আছে চাওঁ আহ প্রথমটো দিয়া আছে কি যে টেন এ প্লাস বি ইজুকুয়েল রুট থ্রি তেতিয়া হলে আমি এইটোতে এটা মান উলিয়াই লব পাৰোঁ টেন এ প্লাস বি ইজুকুয়েল রুট থ্রি মানে টেন কিমান রুট থ্রি মানে হল রুট থ্রি টেন মান টেন কিমান ডিগ্রি মান হল টেন সিক্সটি ইজুকুয়েল রুট থ্রি আছিল গতিকে আমি এইখিনি টেন সিক্সটি পাতিব পাৰোঁ পিছৰ শাৰী টেন সিক্সটি পাতিলোঁ এতিয়া কি হল টেন এ প্লাস বি ইজুকুয়েল টেন সিক্সটি তেতিয়া হলে আমি টেন আর টেনটো কাটি দিলোঁ দুইফালে টেন আছে যেহেতু এ প্লাস বি ইজুকুয়েল সিক্সটি ওলাল এইটো আমি এক নম্বৰ সমীকৰণ বুলি ধৰি ললোঁ তাৰপিছত দুই নম্বৰটো কি দিয়াছিলে টেন ওৱান বাই ৰুট থ্ৰি টেন এম এন এছ বি ইজুকুৱেল ওৱান বাই ৰুট থ্ৰি এম এন এছ বি ইজুকুৱেল ওৱান বাই ৰুট থ্ৰি ওৱান বাই ৰুট থ্ৰি মানে কিমান টেন থাৰ্টি মান হ'ল ওৱান বাই ৰুট থ্ৰি গতিকে আমি টেন ইয়াতে ঠিক তেনেকৈ টেন থাৰ্টি লিখিব পাৰোঁ গতিকে টেন আৰু টেন কথা গ'ল থাকিল কিমান এ মাইনাছ বি ইজুকুৱেল থাৰ্টি এইটো দুই নম্বৰ সমীকৰণ বুলি ধৰি ললোঁ এক নম্বৰটো হ'ল এ প্লাছ বি ইজুকুৱেল ছিক্সটি দুই নম্বৰটো হ'ল এ মাইনাছ বি ইজুকুৱেল এ মাইনাছ বি ইজুকুৱেল থাৰ্টি এতিয়াহ'লে দুইটাই মান আমি উলিয়াব পাৰিম এ মান আৰু বি মান দুইটাই উলিয়াব পাৰিম এইখিনি মনত ৰাখক এতিয়া হ'ব আমি পিছৰখিনিলৈ পিছৰখিনি মানে এইখিনি মচি দিওঁ বাৰু মচি দিছোঁ এতিয়া কি আছে এ প্লাছ বি আৰু এ মাইনাছ বি এ প্লাছ বি মান ছিক্সটি এ মাইনাছ বি মান থাৰ্টি এতিয়া এ প্লাছ বিৰ পৰা অৰ্থাৎ এক নম্বৰ সমীকৰণৰ পৰা দুই নম্বৰ সমীকৰণটো আমি বিয়োগ কৰোঁ এক নম্বৰ সমীকৰণটোত আছিল এ প্লাছ বি এক নম্বৰ সমীকৰণটোত আছিল এ প্লাছ বি আৰু দুই নম্বৰ সমীকৰণটোত আছিল এ মাইনাছ বি দুয়োটা এফালে বিয়োগ কৰিলোঁ আৰু সিফালে সমান চিনৰ সিফালে এক নম্বৰ সমীকৰণত ছিক্সটি আছিলে আৰু দুই নম্বৰত আছিলে থাৰ্টি ছিক্সটিৰ পৰা থাৰ্টি মানে এক নম্বৰ সমীকৰণৰ পৰা দুই নম্বৰটো বিয়োগ কৰিছোঁ এতিয়া ইয়াৰ পৰা এইখিনি আমি কৰোঁ এইখিনিৰ পৰা কি পালোঁ যে এ প্লাছ বিটো একে থাকিল ইয়াৰ আগত যিহেতু মাইনাছ আছে গতিকে মাইনাছ এ হ'ল ইয়াৰ এটোৰ আগত প্লাছ আছিলে কিন্তু মাইনাছ হ'লে মাইনাছ এ প্লাছ এ মাইনাছ হ'ল ইয়াৰ আগত মাইনাছ আছে মাইনাছ এ মাইনাছ এ প্লাছ বি হ'ল এইখিনিলৈ বুজি পাইছে চাগে যে এ এইটো প্লাছত এইটো মাইনাছ হ'ল এতিয়া উত্তৰ ওলাল কিমান বি দুটা হ'ল ৱাইজ বি ইজুকুৱেল থাৰ্টি অৰ্থাৎ দুটা বি হ'লে থাৰ্টি হয় এটা বি হ'লে কিমান হ'ব পোন্ধৰ হ'ব বি ইজুকুৱেল এইটো তোৰটো সিফালে কিবা হৰণ কৰিব কিবা কৰিব এইবিলাক ফোন কৰিলে হয় দুটা বি হ'লে থাৰ্টি হ'লে এটা বিত পোন্ধৰ হ'ব অ'কে বি মানটো আমি পোন্ধৰ পালোঁ এতিয়া যিকোনো এটা সমীকৰণত আমি ইটো মান বঢ়াই দিলে হ'ল এতিয়া এক নম্বৰ সমীকৰণটোতে আমি বি মানটো বঢ়াই দিওঁ এক নম্বৰ সমীকৰণটো দিয়া আছিলে এ ঠাই অলপ উলিয়াই দিওঁ এক নম্বৰ সমীকৰণটো এ প্লাছ বি ইজুকুৱেল ছিক্সটি আছিলে এতিয়া বি মানটো আমি বঢ়াই দিওঁ আৰু পোন্ধৰটো সিফালে নিলোঁ সমান চিনৰ সিফালে হ'লে মাইনাছত পোন্ধৰ প্লাছ ইয়াত প্লাছ আছে পোন্ধৰটো সিফালে গ'লে মাইনাছত মাইনাছ পোন্ধৰ হ'ব গতিকে মাইনাছ পোন্ধৰ হ'ল ইজুকুৱেল ফৰ্টি ফাইভ এতিয়া আমি দুইটা মান পালোঁ এ মান হ'ল ফৰ্টি ফাইভ বি মান হ'ল ফিফটিন দুইটা মান পালোঁ যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰক লাইক কৰক কমেণ্ট কৰক আৰু পাৰিলে শ্বেয়াৰ কৰক আৰু ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে ধন্যবাদ।